এটা পিটং খবর বৰপেটাত গ্রেপ্তার হৈছে আৰু দুটা জেহাদি ধৃত ঢাকালিয়াপাৰাৰ আকবর আলী আৰু জসিহাটৰ আবুল কালাম আজাদ হৰবুগৰ বিকুমাৰী টুপৰ তমছেৰ আলীৰ ঘৰৰ পৰা আটক কৰা হৈছিল এই দুই জেহাদি শনিবাৰে খুদপুছৰ অন্তত আজি আৰক্ষী গ্রেপ্তার কৰিছে জেহাদি দুটাক সম্প্ৰতি 10 দিনৰ আৰক্ষী সীমাত দুটা জেহাদি বৰপেটাত ইতিমধ্যে জেহাদিৰ ঘাটি উৎখাত কৰা হৈছিল আৰু বৰপেটাত জেহাদিৰ বিৰুদ্ধে অভিযান অধিক তীব্ৰতৰ কৰি তোলা হৈছিল তাৰ মাজতে আকৌ গোৱালপৰাতো জেহাদি কৰাত্ত হৈছিল মৰিগাঁওতো কৰাত্ত হৈছিল আকৌ এবাৰ বৰপেটাত পুনৰ দুটা জেহাদি কৰাত্ত কৰা হৈছে ধৃত ঢাকালিয়াপাৰাৰ আকবৰ আলী আৰু জসিহাটৰ আবুল কালাম আজাদ হৰবুকৰ বিকুমাৰী টুপৰ তমছেৰ আলীৰ ঘৰৰ পৰা আটক কৰা হৈছিল এই দুই জেহাদিক শনিবাৰে খুদপুছ চলোৱা হৈছিল আৰু তাৰ অন্তত আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই জেহাদি দুটাক সম্প্ৰতি 10 দিনৰ আৰক্ষীৰ জিম্মাত দুটা জেহাদি আমাৰ সতীৰ্থ সাংবাদিক নিৰঞ্জন দাস আছে ফোন লাইনত নিৰঞ্জন এই দুটা জেহাদিয়ে কি কি পৰিকল্পনা কৰিছিল আচলতে প্ৰাঞ্জল ক'ব লাগিব যে যি জেহাদি কাৰ্যকলাপৰ লগত জড়িত সকল অভিযানত অভিযান অব্যাহত ৰাখিছে বৰপেটা আৰক্ষীয়ে আৰু এই সংক্ৰান্ততে জেহাদি কাম কাজত মানে জেহাদি কাম কাজত ব্যৱহাৰ কৰা এখন অল্টো গাড়ী কিছুদিন আগতে জব্দ কৰিছিল আজি যোৱা চৌব্বিছ তাৰিখে জব্দ কৰিছিল তাৰ নাম্বাৰ আছিল AS01AR4850 আৰু এইখন গাড়ীখন আকবৰ আলীৰ বুলি জানিব পৰা গৈছে আৰু সেই সংক্ৰান্ততে আকবৰ আলী আৰু আবুল কালাম আজাদক আটক কৰা বুলি আমি জানিব পাৰিছো প্ৰাঞ্জল নিৰঞ্জন আটক কৰা হৈছে এওঁলোকৰ গাড়ী জব্দ কৰা হৈছিল এওঁলোকৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে প্ৰথম অৱস্থাত কেৱল তেওঁলোকক সন্দেহবশতঃ আটক কৰা হৈছিল এতিয়া গ্ৰেপ্তাৰেই কৰা হৈছে এই জেহাদি দুটাই স্বীকাৰোক্তি কি দিছে কাক কাক জেহাদৰ পাঠ এওঁলোকে শিকাইছিল নিশ্চয়কৈ তেওঁক প্ৰথমতে আটক কৰিছিল আটক কৰাৰ পিছত আজি গ্ৰেপ্তাৰ কৰি ন্যায় আদালতত হাজিৰ কৰিছিল আৰু আদালতত হাজিৰ কৰাৰ পাছত 10 দিনৰ বাবে আৰক্ষীৰ জিম্মাত দিছে আৰু এই এই যি আৰক্ষীৰ জিম্মাত আনিছে এতিয়া খুদপুছ আৰম্ভ কৰিছে আৰু খুদপুছৰ পাছতে হয়তো তথ্যবিলাক ওলাই পৰিব তেওঁলোকে কেনেধৰণে জড়িত আছিল বা তেওঁলোকৰ যি জানিব পৰা মতে তেওঁলোকৰ গাড়ী ব্যৱহাৰ কৰিছিল আৰু এই গাড়ীখন কলৈ কলৈ গৈছিল আৰু কোন কোন ইয়াত আহিছিল অহা যোৱা কৰিছিল এই বিভিন্ন ধৰণৰ তথ্য ওলাই পৰাৰ সম্ভাৱনা আছে প্ৰাঞ্জল নিৰঞ্জন আচৰিত ধৰণে এই জেহাদি দুটাৰ এজন বৃদ্ধ আৰু এজন ডেকা এজন বৃদ্ধ আৰু এজন ডেকা মন কৰিবলগীয়া বিষয় এজন বৃদ্ধ তেওঁ হয়তো জেহাদৰ পাঠ শিকাইছিল ডেকাজনে হয়তো সেই পাঠসমূহক বাস্তৱ ৰূপ দিছিল নিশ্চয়কৈ এজন বয়সীয়াল লোক তেখেতৰ গাড়ীখন যিখন এল্ট' গাড়ী আছিল গাড়ীখন তেখেতৰ নামত পঞ্জীয়নভুক্ত হৈ থকা বুলি জানিব পৰা গৈছে আনহাতে যিজন আবুল কালাম আজাদ তেখেতে গাড়ীখন চলাইছিল বুলি জানিব পাৰিছোঁ আনহাতে তেওঁলোক মুৰ্গীৰ ব্যৱসায় কৰা বুলি আমি জানিব পাৰিছোঁ আচলতে কিন্তু কেনেধৰণে তেওঁলোক কি জড়িত আছিল আৰু এই যি আচলতে যিটো অঞ্চলৰ বাসিন্দা সেই অঞ্চলৰ পৰাই বহুকেইজনক ইতিমধ্যে আটক কৰা হৈছে আৰু এই অঞ্চলৰে ঢাকালিয়াপাৰা অঞ্চলৰ বহু লোক এই যি মহম্মদ সুমন বাংলাদেশৰ পৰা মহম্মদ সুমন আহি বাহাৰ পাতিছিল যিখন মাদ্ৰাছাত তাৰ পৰাই এই যিটো জেহাদি কাৰ্যকলাপ আচলতে বিয়পি পৰিছিল আৰু এই জেহাদি কাৰ্যকলাপৰ এই এওঁলোক অংশ হিচাপে পৰিগণিত হৈছে ধন্যবাদ নিৰঞ্জন এইখিনি তথ্যৰ বাবে মুঠতে মুৰ্গীৰ বেপাৰ কৰা বুলি ওলাইছে এওঁলোকে মুৰ্গীৰ বেপাৰ কৰি কিন্তু জেহাদৰ শিক্ষা এওঁলোকে দি আছিল বা লৈ আছিল এজন বৃদ্ধ আমি দেখুৱাইছোঁ আৰু এজন ডেকা যুৱক আৰু তেওঁলোকক বৰ্তমান কৰায়ত্ত কৰা হৈছে আচৰিত ধৰণে এইসকল লোকে পাৰে পাৰে ভাৰতবৰ্ষৰ আইনক অংকুষ্ঠ প্ৰদৰ্শন কৰি আছে ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰি আছে একাংশ এনে লোক আছে যিসকলে বাৰে বাৰে ভাৰতৰ বিৰুদ্ধে কুটাঘাত সংঘটিত কৰাৰ পৰিকল্পনা ৰচনা কৰি আছে আৰু তেওঁলোকক এজন এজনকৈ কৰায়ত্ত কৰা হৈছে কিন্তু এতিয়াও বহু লোক মুকলি আকাশৰ তলত আছে একাংশই পলায়নো কৰিছে